হাই ফ্ৰেণ্ডছ গণেশ ইউটিউব চেনেলত স্বাগতম জনাইছো আজি আমি দশম শ্ৰেণীৰ অনুশীলন ছয় দশমিক তিনিৰ ছয় নং প্ৰশ্নটো কৰিম ইয়াৰ আগৰ প্ৰশ্নখিনি ইয়াৰ আগৰ বিদ্যুৎ কৰা আছে তোমালোকে ডেছক্ৰিপশ্যনত চাব পাৰিবা প্ৰশ্ন কি আছে যদি ত্ৰিভুজ এ বি ই এই চিনটো চোৱা এইটো খৰ্বাংগম বুজাই এইটোৱে চিনে ত্ৰিভুজ এ চি ডি এই দুটা ত্ৰিভুজ কি হয় খৰ্বাংগম খৰ্বাংগমৰ অৰ্থ কি হয় ত্ৰিভুজ দুটা তিনিওটা বাহুৰ লগত আনটো ত্ৰিভুজৰ তিনিওটা বাহু আৰু কোন সমান হয় দেখুৱা যে কি দেখুৱাবলৈ গৈছে এ ডি আৰু এ বি চি ত্ৰিভুজ দুটা খদ্ৰিক আমি দেখুৱাব লাগিব এতিয়া প্ৰথমতে এ বি ই কোনটো হয় ইয়াত চোৱা এ বি ই এই ত্ৰিভুজ আৰু দ্বিতীয় ত্ৰিভুজটো হৈছে এ চি ডি অৰ্থাৎ এ চি ডি এই দুটা ত্ৰিভুজ খদ্ৰিক বুলি আমি দেখুৱাব লাগিব গতিকে আমি কি কৰিম প্ৰথমতে ত্ৰিভুজ দুটা ল'ব লাগিব সল্যুশন ত্রিভুজ দুটা কি কি হয় ত্রিভুজ এ বি ই খর্বাঙ্গ হম ত্রিভুজ এ সি ডি এইট দিয়া আছে দিয়া আছে প্রশ্ন দিয়াই আছে গতি আমি কি করব পার যদি দুটা ত্রিভুজ সর্বাঙ্গক্ষ হয় তেতিয়া আমি কি লিখে পাৰিম ত্রিভুজর বাহু এটা ত্রিভুজর টিউটা বাহুর লগত আনটো ত্রিভুজর তিনওটা বাহু সমান হয় গতি আমি প্রথমটা ত্রিভুজ ত্রিভুজর পৰা যদি আমি এ বি বাহু বি তেতিয়া বেলেক ত্রিভুজ এ সি ডি এ সি ডি এই ত্রিভুজর এ সি বাহু সমান হব গতিকে আমি লিখিলোঁ এ বি ইকুৱেল এ চি এতিয়া দ্বিতীয় বাহু কি আছে এ ই এ ইৰ লগত সমান কি হ'ব এ ডি হ'ব আমি কি লিখিলোঁ এ বি লিখিলোঁ আৰু এ ই লিখিলোঁ আৰু তৃতীয় কি থাকিল বি ই বি ই বি বাহুৰ লগত কি সমান হ'ব আমি ইয়াত লিখিছোঁ এ চি লিখিলোঁ আৰু এ ডি লিখিলোঁ গতিকে চি ডি কি হ'ব সমান হ'ব চি ডি তিনিটা বাহুৰ লগত তিনিটা কোন তিনিটা বাহু বেলেগ ত্ৰিভুজৰ কি হ'ল সমান বুলি আমি লিখিলোঁ যদি সমান হয় তেতিয়া আমি কি লিখিব পাৰিম এতিয়া কে আমি প্ৰথমত চোৱা এ বি আৰু এ চি আছে গতিকে এ বিক যদি আমি এ চিৰে হৰণ কৰোঁ তেতিয়া কিমান বাৰ যাব যিহেতু এই দুটা সমান হয় গতিকে হৰণ কৰোঁতে ওৱান হ'ব ইয়াক আমি এক নম্বৰ দিলোঁ এতিয়া তাৰপিছত কি আছে এ ই আৰু এ ডি আছে যদি আমি এ ডিক এ ইৰে হৰণ কৰোঁ তেতিয়া কি হ'ব এই দুটাও সমান আছে গতিকে এন্সাৰ কিমান হ'ব ওৱান হ'ব ইয়াক আমি দুই নম্বৰ দিলোঁ এতিয়া আমি এক আৰু দুইৰ পৰা চাব লাগিব আমি ইয়াত লিখিম এক আৰু এক আৰু দুইৰ পৰা এক আৰু দুইৰ পৰা আমি কি পাম ইয়াত আমি লিখিব পাৰিম এ বি বাই এ চি ইকুৱেল এ ডি বাই এ ই বুলি লিখিব পাৰিম গতিকে আমি লিখিম এ বি বাই এ চি ইকুৱেল এ ডি বাই এ ই আমি এনেকৈ কিয় লিখিলোঁ কাৰণ এ বি বাই এ চিও ওৱান হয় আৰু এ ডি বাই এ ই কিমান হয় ওৱান হয় গতিকে সমান বুলি আমি দিলোঁ এতিয়া ত্ৰিভুজ দুটা কি কি দিয়া আছিলে ইয়াত এ ডি ই আৰু এ বি চি ত্ৰিভুজ দুটা সদৃশ বুলি দেখুৱাব গৈছে গতিকে এই ত্ৰিভুজ দুটা আমি ল'ব লাগিব ত্ৰিভুজ দুটা কি হয় ত্ৰিভুজ এতেকে ত্ৰিভুজ এ ডি ই আৰু ত্ৰিভুজ এ বি চি এ বি চি ৰ পৰা এই দুটা ত্ৰিভুজৰ পৰা কি হ'ব আমি কি লিখিব পাৰিম ইয়াত দিয়া আছে এ বি বাই এ চি বুলি দিয়া আছে এ বি বাই এ চি ইকুৱেল এ ডি বাই এ ই এ ই দিয়ে আছে গতিকে আমি কি পাৰিম ইয়াক আমি মিলাই পেল ক্রস পূরণ করে মিলাব মিলাই কি লাগিব ওপৰত আমি এডি লাগিব তলত এ ই বনাব আমি বনাম কেন আমি ক্রস পূরণ করবো কেন হয়েছ যদি আমি ক্রস পূরণ করো তো কি হব আমি ই লিখিম এ বিএ পূরণ করবো এ বি ইন্টু এ ই আৰু সমান চন্দ্র রেখে কি হব এসি আর এডি পূরণ হব এসি ইন্টু এ ডি এতিয়া আমি কি কৰিম ইয়াত এ বি আছে আমি এ বি লিখিলোঁ ইয়াৰ তলত আমি হৰণ কৰিম সমান চিহ্নৰ সিফালে কি আছে এ চি আৰু এ ডি আছে গতিকে আমি এ ডি যদি সমান চিহ্নৰ ইফালে আনো কি হ'ব হৰণ হ'ব ইয়াত আমি এ ডি লিখিলোঁ এতিয়া সমান চিন দিলোঁ সমান চিনৰ ওপৰত কি থাকিব ইয়াত আছে এ চি গতিকে আমি এ চি লিখিম আৰু তলত কি হ'ব ইয়াত আমি এ বি লিখি আছোঁৱেই এ ই কি হ'ব সমান চিহ্নৰ ইফালে আহিলে হৰণ হ'ব ইয়াত আমি এ ই দিলোঁ এতিয়া আমি যদি চিত্ৰত চাওঁ তেতিয়া কি হ'ব এ বি বাই এ ডি আৰু এ চি বাই এই যদি হয় আৰু ইয়াত ইয়াৰ অৰ্থ কি হ'ল বাহু দুটাৰ সমান অনুপাতত আছে আৰু চিত্ৰত চালে তোমালোকে গম পাবা ইয়াত এ কোন দুয়োটা ত্ৰিভুজৰ ক্ষেত্ৰতে একে হয় গতিকে আমি কি লিখিব পাৰিম আৰু আৰু কোন এ ইকুৱেল কোন এ দুটা ত্ৰিভুজৰ ক্ষেত্ৰতে এ কোন আছে গতিকে দুটা ত্ৰিভুজে কি হয় দুটা বাহু সমান অনুপাতত আছে আর এটা কোন একে আছে অর্থাৎ সমান আছে যদি তেকা হয় আমি কি লিখব পাৰিম এতেকে আমি ইয়াত দিব এতেকে ত্রিভুজ দুটা কি কি হয় ত্রিভুজ এ ডি ই এ ডি ই আর ত্রিভুজ এ বি সি ত্রিভুজ দুটা কি হয় খদ্রিক হয় গতি আমি ইভ বলে দিব সাত নম্বৰ প্ৰশ্নটো চোৱা ইয়াত কোৱা আছে যদি ত্ৰিভুজ এ বি চিৰ এ ডি আৰু চি ই উন্নতি দুটাহ'লে পৰস্পৰক পি বিন্দু চেট কৰে তেন্তে ইয়াত চাৰিটা প্ৰশ্ন আছে আমি চবেই আঁকিছোঁ আমি এতিয়া কি কৰিব লাগিব প্ৰথম প্ৰশ্ন আছে এ ই পি আৰু চি ডি পি ত্ৰিভুজ দুটা সদৃশ বুলি প্ৰমাণ কৰিব লাগিব গতিকে আমি ইয়াত চল্যুচন প্ৰথমতে এই ত্ৰিভুজ দুটা ধৰিব লাগিব আমি কি কি ত্ৰিভুজ ধৰিম ত্ৰিভুজ এ ই পি আৰু ত্ৰিভুজ কি হয় আৰু ত্ৰিভুজ চি ডি পিৰ পৰা চি ডি পিৰ পৰা এতিয়া ত্ৰিভুজ দুটা চাম এ ই পি কোনটো হয় এ ই পি এই ত্ৰিভুজ আৰু চি ডি পি চি ডি পি কোনটো হয় চি ডি পি এই সৰু ত্ৰিভুজ এই দুটা ত্ৰিভুজৰ পৰা আমি চাব লাগিব আৰু আমি প্ৰমাণ কৰিব লাগিব এই ত্ৰিভুজ দুটা সদৃশ বুলি প্ৰথমতে আমি কি চাম ইয়াত চোৱা ইয়াত ই কোন কি দি আছে নব্বৈ ডিগ্ৰী দি আছে কাৰণ ইয়াত উন্নতি বুলি কোৱা আছে আৰু এই ত্ৰিভুজৰ সৰু ত্ৰিভুজৰ ক্ষেত্ৰত ডি কোনটো কি হয় নব্বৈ ডিগ্ৰী অৰ্থাৎ ত্ৰিভুজ দুটাৰ এটা এটা কোন কি আছে নব্বৈ ডিগ্ৰী আছে গতিকে আমি কি লিখিব পাৰিম ইয়াত কোন ই আৰু কোন ডি কিমান হয় নাইণ্টি ডিগ্ৰী বুলি দিব পাৰিম এতিয়া ইয়াত চোৱা এ পি ই এই ত্ৰিভুজৰ এ পি ই এই কোনটো আৰু চি পি ডি এই সৰু ত্ৰিভুজৰ এই কোনটো এই দুটা কোণ সমান হয় কিয় সমান হয় কাৰণ এই দুটা কোণ বিপ্ৰতিপ কোন হয় গতিকে আমি কি লিখিব পাৰিম কোন এ পি ই ইয়াৰ লগত সমানকৈ হয় চি পি ডি কিয় হয় আমি ইয়াত লিখিম বিপ্ৰতীপ বিপ্ৰতিপ কোণ বিপ্ৰতীপ কোণ সদায় সমান হয় এতিয়া ত্ৰিভুজ দুটাৰ যদি দুটা দুটা কোণ যদি সমান হয় তেতিয়া তৃতীয় কোণ কি থাকিল তৃতীয় কোণ থাকিল এই কোণ আৰু খরু ত্রিভুজের ক্ষেত্রে সি কোণ গতিকে তৃতীয় কোণও সমান হবই লাগিব কারণ তিনিটা কোণৰ সমষ্টি একশী ডিগ্রি গতি এই কোণৰ নাম লিখিম পি এ ই পি এ ইকুৱেল কি হব ইয়ার নাম পি সি ডি কোণ পি সি ডি এইটুকু সমান হবই এতিয়া যদি ত্রিভুজ দুটার তিনটা কোণ যদি সমান হয় তো আমি কি লিখে পাৰিম এতিয়া কে ত্ৰিভুজ দুটা খত্ৰিক বুলি দিব পাৰিম ইয়াত ত্ৰিভুজ এ ই পি খত্ৰিক হয় ত্ৰিভুজ কোনটোৰ লগত চি ডি পি এতিয়া দ্বিতীয় প্ৰশ্ন চোৱা দ্বিতীয়টি আছে এ বি ডি আৰু চি বি ই আমি দুই নম্বৰ দিলোঁ ইয়াত আমি এক নম্বৰ দিম এতিয়া আমি লিখিম ত্ৰিভুজ ত্ৰিভুজ কি হয় এ বি ডি এ বি ডি আৰু ত্ৰিভুজ চি বি ইৰ পৰা চি বি ইৰ পৰা এই দুটা ত্ৰিভুজ আমি ছবিত চাব লাগিব ছবিত চোৱা এ বি ডি কোনটো হয় এ বি ডি এই ত্ৰিভুজ আৰু চি বি ই চি বি ই এই দুটা ত্ৰিভুজৰ পৰা আমি কোনটো কোনটো কোন সমান আছে আমি চাব লাগিব প্ৰথমতে চোৱা ইয়াত দুই নম্বৰত ধৰক ডি কোন আৰু ই কোন এই দুটা ত্ৰিভুজৰ এই ত্ৰিভুজৰ ক্ষেত্ৰত যদি ইয়াত নব্বৈ ডিগ্ৰী আমি পাইছিলোঁ গতিকে এইফালেও নব্বৈ ডিগ্ৰী হ'ব আৰু এই ত্ৰিভুজৰ ক্ষেত্ৰতো ই কোনটো কি হয় নব্বৈ ডিগ্ৰী হয় গতিকে এই দুটা কোন আমি সমান পালোঁ কি কি কোন হয় ইয়াতে আমি দিব পাৰিম কোন ডি আৰু কোন ই কি হয় সমান হয় কিমান হয় নাইণ্টি ডিগ্ৰী আৰু বি কোন চোৱা বি কোন দুটা ত্ৰিভুজৰ ক্ষেত্ৰতে একে হয় এ কোনটো ত্রিভুজ আসলে এ বি ডি এ বি ডি ত্রিভুজার ক্ষেত্রে বি কোন আছে সি বি ই সি বি ই এই ত্রিভুজার ক্ষেত্রে কি হয় বি কোন একে হয় গতি আমি কি লিখে পড়িম কোন বি ইকল কোন বি যদি সমান হয় তেতিয়া তৃতীয় কোন সমান হব তৃতীয় কোন কি হব যদি ডি সাউ এ বি ডি ইয়ার এ কোন আর সি বি ই চি বি ই ত্ৰিভুজৰ চি বি ই চি কোন দুটা কি হ'ব সমান হ'ব গতিকে আমি লিখিব পাৰিম কোন এই কোনৰ নাম কি হ'ব বি এ ডি বি এ ডি সমান হ'ব কোনটো কোণৰ লগত চি কোণৰ লগত চি কোন কি হয় বি চি ই বি চি ইয়াত তোমালোকে এক নম্বৰত ইয়াত লিখি দিব পাৰে আমি কি স্বীকাৰ্য পালোঁ তিনিওটা কোন সমান হৈছে গতিকে এ এ এ স্বীকাৰ্য বুলি দিব পাৰা স্বীকাৰ্য স্বীকাৰ্য ঠিক সেইদৰে দুই নম্বৰতে কি হ'ল তিনিওটা কোণ সমান হৈছে গতিকে আমি লিখিব পাৰিম ত্ৰিভুজ ত্ৰিভুজ এ বি ডি খিক হয় কোনটো ত্ৰিভুজৰ লগত চি বি ইৰ লগত কিয় খদ্ৰিক হয় আমি ইয়াত লিখিম এ এ এাৰ্য অৰ্থাৎ তিনিওটা কোণ সমান হৈছে এতিয়া তৃতীয় প্ৰশ্ন চোৱা তিনি নম্বৰ তিনি নম্বৰত কি আছে এ ই পি আৰু এ ডি পি এ ডি বি গতিকে এই দুটা ত্ৰিভুজ প্ৰথমতে আমি লিখিব লাগিব ত্ৰিভুজ এ ই পি আৰু আৰু ত্ৰিভুজ এ ডিবিৰ পৰা এ ডিবিৰ পৰা এই ত্ৰিভুজ দুটা চাম প্ৰথমতে এ ই পি কোনটো হয় এ ই পি আৰু এ ডি বি এ ডি বি কোনটো হয় এ ডিবি এই দুটা ত্ৰিভুজৰ পৰা কি হ'ব ইয়াত চোৱা ই কোন আৰু ডি কোন দুটাই নব্বৈ ডিগ্ৰী হয় ই কোন আৰু ডি কোন দুটা নব্বৈ ডিগ্ৰী হয় গতিকে আমি লিখিব পাৰিম কোন ই ইকুৱেল কোন ডি কিমান হয় নাইণ্টি ডিগ্ৰী হয় ঠিক সেইদৰে ইয়াত যদি এ কোন চাওঁ দুটা ত্ৰিভুজৰ ক্ষেত্ৰতে একে হয় এ কোন গতিকে আমি লিখিব পাৰিম কোন এ ইকুৱেল কোন এ দুটা ত্ৰিভুজৰ ক্ষেত্ৰত একে হয় কোন এ গতিকে তৃতীয় কোণ কি হ'ব এতিয়া এ ই পি চোৱা এ ই পি এই ত্ৰিভুজৰ যদি ই কোণ আৰু এ কোন সমান হয় তেতিয়া পি কোন থাকিল পি কোণৰ নাম আমি কি দিব পাৰিম পি লিখিলে হ'ব বা তোমালোকে এ পি ই দিব পাৰা এ পি ই ইকুৱেল কোন আৰু এ ডি বি ত্ৰিভুজৰ ক্ষেত্ৰত এ ডি বি ত্ৰিভুজৰ ক্ষেত্ৰত এ কোন আৰু ডি কোন আমি সমান পালোঁ গতিকে বি কোন বি গোণ আমি কেনেকৈ লিখিম আমি লিখিব লাগিব এ এ বি আমি কি পালোঁ তিনিওটা কোণ সমান হ'ল যদি সমান হয় তেতিয়া আমি কি লিখিম আমি লিখিব পাৰিম এতিয়া ত্ৰিভুজ ত্ৰিভুজ এ ই পি খদ্ৰিক হয় কিহৰ লগত ত্ৰিভুজ এ ডিবিৰ লগত কিয় খদৃশ হয় আমি ইয়াত লিখিম এ এ এ স্বীকাৰ্য অৰ্থাৎ তিনিওটা কোণ সমান হৈ আছে এ এ এ স্বীকাৰ্য স্বীকাৰ্য এতিয়া চাৰি নম্বৰত চোৱা চাৰি নম্বৰত কি আছে পি ডি চি আৰু বি ই চি আমি এতিয়া লিখিম ত্ৰিভুজ পি ডি চি আৰু ত্ৰিভুজ বি ই চিৰ পৰা এই দুটা ত্ৰিভুজৰ পৰা আমি চাব লাগিব এই দুটা ত্ৰিভুজত কি আছে এই দুটা ত্ৰিভুজৰ ক্ষেত্ৰত চোৱা চিকোনটো দুটা ত্ৰিভুজৰ ক্ষেত্ৰতে একেই হয় গতিকে আমি কি লিখিব পাৰিম কোন চি দুটাক সমান বুলি দিব পাৰিম কোন চি ইকুৱেল কোন চি এতিয়া পি ডি চি পি ডি আৰু চি এই সৰু ত্ৰিভুজ আৰু দ্বিতীয়টো হৈছে বি ই চি অৰ্থাৎ বি ই চি এই দুটা ত্ৰিভুজৰ পৰা আৰু কি সমান হ'ব ডি কোণ আৰু ই কোণ সমান হ'ব ডি কোন আৰু ই কোণ কিয় সমান হ'ব কাৰণ দুটাই নব্বৈ ডিগ্ৰী হয় গতিকে আমি ইয়াত লিখিম কোন ডি ইকুৱেল কোন ই সৰু ত্ৰিভুজৰ ক্ষেত্ৰত আমি চি কোণৰ লগত চি আৰু ডি কোণ দুটা বেলেগ ত্ৰিভুজৰ দুটা কোণৰ লগত সমান পালোঁ এতিয়া এই কোণটো চোৱা পি কোণ ইয়াৰ নাম আমি কি দিব পাৰিম চি পি ডি গতিকে কোন চি পি ডি তৃতীয় কোণটো কি হ'ব বেলেগ ত্ৰিভুজৰ তৃতীয় কোণৰ লগত সমান হ'ব বি ই চি ত্ৰিভুজ বি ই চি ত্ৰিভুজৰ ই কোন আৰু চি কোন আমি সমান পালোঁ এতিয়া বি কোন আমি কেনেকৈ লিখিম আমি লিখিব লাগিব চি বি ই চি বি ই গতিকে তিনিওটা কোন সমান হ'ল দুটা ত্ৰিভুজৰ গতিকে আমি লিখিম এতেকে ত্ৰিভুজ পি ডি চি খদৃশ হয় কোনটো ত্ৰিভুজৰ লগত বি ই চিৰ লগত কিয় সদৃশ হয় আমি ইয়াত লিখিম তিনিওটা কোন সমান হয় গতিকে কোন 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 স্বীকাৰ্য মতে ত্ৰিভুজ দুটা কি হয় খদ্ৰিক হয় আশা কৰিছোঁ তোমালোকে বুজি পাইছা অষ্টম প্ৰশ্নটো চোৱা ইয়াত আছে এ বি চি ডি সমান্তৰকাৰী এ ডি বাহুৰ বৰ্ধিত অংশত ই এটা বিন্দু বি ৰেখাই চি ডিক এ বিন্দু চেক কৰে দেখুৱাওঁ যে এই দুটা ত্ৰিভুজ খদ্ৰিক দেখুৱাব লাগিব আমি চিত্ৰ আঁকিছোঁ এতিয়া আমি ইয়াত দুটা ত্ৰিভুজ ধৰিব লাগিব কি কি ত্ৰিভুজ ধৰিম এ বি ই আৰু চি এ বি আমি ইয়াত লিখিম চলুচন ত্ৰিভুজ এ বি ই আৰু দ্বিতীয় ত্ৰিভুজ কি হয় ত্রিভুজ সি এফ পরা এই দুটা পৰা আমি কি পাম ইয়াত এ কোন আৰু সি কোণ এ বি ডি কি হয় বিপরীত কোন হয় বিপরীত কোন সমান হয় গতি আমি কি লিখে পাৰিম কোন এ সি কোন হয় আমি ইয়াত লিখিম খামান্তরিকর খামান্তরিকর বিপরীত কোন বিপরীত কোন এ আৰু চি কোন দুটা আমি সমান পালোঁ এতিয়া এ বি ই চোৱা এ বি ই কোনটো হয় এই কোন আৰু দ্বিতীয় ত্ৰিভুজৰ ক্ষেত্ৰত চি এফ বি এই কোনটো সমান হয় কিয় সমান হয় কাৰণ সমান্তৰক হ'বৰ কাৰণে চি ডি আৰু এ বি সমান্তৰাল হৈ আছে আৰু সমান্তৰাল ৰেখাৰ মাজত যদি আঠ টানো তেতিয়া এটা রাইট সাইডর এটা লেফট সাইডের কোন দুটা কি হয় একান্তর কোন হয় আর একান্তর কোন দুটা সমান হয় গতিকে আমি এ বি ই কোণ আর বি কোন সমান বলে লিখে গতিকে আমি ইয়াত লিখিম কোন এ বি ই ইকল কোন বি কিয় সমান হয় একান্তর একান্তর কোন এতিয়া ত্ৰিভুজ দুটাৰ ক্ষেত্ৰত যদি দুটা কোন সমান হয় তেতিয়া তৃতীয় কোণো সমান হ'ব আমি কি পালোঁ এ কোন আৰু চি কোন সমান পালোঁ প্ৰথমতে চোৱা এ বি ই ত্ৰিভুজৰ ক্ষেত্ৰত এ বি ই এই ত্ৰিভুজৰ ক্ষেত্ৰত আমি এ কোন আৰু চি কোন সমান পালোঁ এতিয়া এ বি ই অৰ্থাৎ এই কোনটো আমি এফৰ লগত সমান পালোঁ এতিয়া তৃতীয় কোন কোনটো থাকিল ই কোন থাকিল আৰু চি এফ বি ত্ৰিভুজৰ ক্ষেত্ৰত চি এফ বি ত্ৰিভুজৰ ক্ষেত্ৰত তৃতীয় কোন কোনটো হয় এই কোণটো তৃতীয় কোণ হয় এই কোন তৃতীয় কোণ কি হ'ব সমান হ'বই লাগিব গতিকে আমি কি লিখিব পাৰিম কোন এ ই বি ইকুৱেল কোন এই কোণৰ নাম কি হ'ব চি বি এফ চি বি এফ গতিকে ত্ৰিভুজ দুটাৰ তিনিওটা কোণ কি হ'ল সমান হ'ল যদি সমান হয় তেতিয়া আমি কি লিখিব পাৰিম এতেকে ত্ৰিভুজ এ বি ই খদ্ৰিক হয় কোনটো ত্ৰিভুজৰ লগত ত্রিভুজ সি এফ বি কেউ হয় ইয়াত আমি লিখে পড়ি এ এ এ স্বীকার্য নোট কোন কোন মতে এই ত্রিভুজ দুটা খদ্রিক বলে আমি পালাম ন নম্বর প্রশ্ন এ বি সি আর এ এমপি দুটা সমকোণে ত্রিভুজ ইহতর সমকোণ দুটা ক্রমে বি আর এম অর্থাৎ বি আৰু এম কোন দুটা কি হয় নব্বই ডিগ্রি হয় আমি প্রমাণ করবো লাগিব আর এ এম পি দুটা ত্রিভুজ কি হয় খদ্রিক আর সি এ বাই পি এ বি বাই এম পি বুলি আমি প্ৰমাণ কৰিব লাগিব গতিকে আমি এই দুটা ত্ৰিভুজ ল'ম প্ৰথমতে আমি ল'ম চলুচন ইয়াত দুটা ত্ৰিভুজ দি আছে কি কি আছে ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ কি আছে এ এম পি এ এম পি এ বি চি কোনটো হয় এ বি চি এই ত্ৰিভুজ আৰু এম পি হ'ল এ এম পি এইটো এটা ত্ৰিভুজ আৰু এই দুটা ত্রিভুজ দুটা ত্রিভুজের পর আমি এই দুটা ত্রিভুজ খদ্রিক বুলি আমি পাব লাগিব কোন সুয়া এ কোন দুটা ত্রিভুজের ক্ষেত্রতে একে অর্থাৎ খাদারণ কোণ হয় গতি আমি কি দিব কোন এ ইকুয়াল কোন এ দুটাই কি হয় খাধারণ কোণ হয় গতি আমি লিখিম এতিয়া প্রশ্ন দি আছে বি কোন আৰু এম কোন কি হয় সমান হয় অর্থাৎ নাইনটি ডিগ্রি হয় দুটা সম হয় গতি আমি কি পাৰিম আমি লিখিম কোন বি বিকল কোন এম হয় কোন কোণ খুলে দিব দুটাই কি হয় 90 ডিগ্রি হয় এটা ত্রিভুজ যদি দুটা কোণ যদি সমান হয় তেতে তৃতীয় কোণও সমান হব ই আমি কি কি পালো এ কোণ আর বি কোণ এতিয়া সি কোণ লিখে আছে আর এ পি এম এই ত্রিভুজের ক্ষেত্রে আমি লিখে আছে পি কোণ গতিকে সি কোণ আর এম কোণ কি হব সমান হব সি ইকুয়াল কোণ পি এতিয়া যদি ত্রিভুজ দুটার তিনটা কোণ যদি সমান হয় তেতিয়া আমি কি লিখিব পাৰিম ত্রিভুজ দুটা খদ্রিক বুলি দিব পাৰিম এতেকে ত্রিভুজ সি খদ্রিক হয় কিহৰ লগত ত্রিভুজ এ এম পির লগত খদ্রিক হয় কিয় খদ্রিক হয় কোন কোন স্বীকার্য অনুসারী স্বীকার্য এতিয়া দ্বিতীয় প্রশ্ন চা দুই নম্বৰত কি দি আছে আমি এতিয়া চিত্ৰৰ পৰা চাব লাগিব এই ত্ৰিভুজটো চোৱা ভালকৈ এ বি চি ত্ৰিভুজ চোৱা এই এ বি চি ত্ৰিভুজৰ আটাইতকৈ সৰু বাহু কোনটো হয় সৰু হ'ল এ বি গতিকে যদি আমি ইয়াত এ বি লিখোঁ তেতিয়া দ্বিতীয় ত্ৰিভুজৰ আটাইতকৈ সৰু বাহু কোনটো হয় এ এম হয় এ এম ইকুৱেল আটাইতকৈ ডাঙৰ বাহু কি হয় এ বি চি ত্ৰিভুজৰ এ চি হয় কৰ্ণ হয় আটাইতকৈ ডাঙৰ আমি কি লিখিব পাৰিম এ চি বা চি এ দিব পাৰিম প্ৰশ্নত যিহেতু চি এ আছে আমি চি এ লিখিলোঁ চি এৰ লগত দ্বিতীয় ত্ৰিভুজ এ পি এম এই ত্ৰিভুজৰ আটাইতকৈ ডাঙৰ বাহু কোনটো হয় এ পি বা পি এ আৰু তাৰ পিছৰ বাহু কি আছে বি চি এই বাহুটো আমি ইয়াত বি চি দিলোঁ বি চিৰ লগত কি হৰণ কৰিব লাগিব দ্বিতীয় ত্ৰিভুজৰ এম পি বাহুটো ইয়াত হ'ব এম পি গতিকে এ বি বাই এ এম ইকুৱেল চি এ বাই পি এ ইকুৱেল বি চি বাই এম পি আমি লিখিব পাৰিম কিয় লিখিব পাৰিলোঁ কাৰণ আমি উলিয়াইছোঁ এ বি চি আৰু এ এম পি ত্ৰিভুজ দুটা খদৃশ হয় গতিকে একেধৰণৰ অনুৰূপ বাহুবোৰ কি হ'ব সিহঁতৰ অনুপাত সমান হ'ব গতিকে আমি সমান বুলি দিলোঁ কিন্তু প্ৰশ্নত চাওঁ প্ৰশ্নত কি দি আছে চি এ বাই পি এ ইকুৱেল বি চি বাই এম পি অকল দুটাই সমান উলিয়াব গৈছে আমি তিনিওটা পালোঁ গতিকে আমি কি লিখিম প্ৰশ্নত যি দি আছে আমি লিখিম চি এ বাই পি এ ইকুৱেৰ বি চি বাই এম পি তোমালোকে ইয়াত আমি এইটো কিয় লিখিলোঁ তোমালোকে ইয়াত দিব পাৰা কাৰণ ত্ৰিভুজ এ বি চি সদৃশ হয় ত্ৰিভুজ কোৰ কিয় লগত এ এম পিৰ লগত এনেকৈ লিখিব পাৰা গতিকে তোমালোকে নিশ্চয় বুজি পাইছা যদি ইয়াত বুজাত কিবা অসুবিধা পাইছা তেতিয়াহ'লে কমেণ্ট কৰি